নমস্কাৰ, গুড আফটাৰনুন সকলোকে। আমাৰ কাংকান ধেমাজিৰ দুপৰীয়া লাইভ হ'ল। আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। ডিব্ৰুগড় ল'ব পাৰিব ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত, আৰু গুৱাহাটীত ল'ব পাৰিব গুৱাহাটীৰ বেলতলা ৱাইৰলেছ কে এফ চিৰ অপজিটত। লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ। এযোৰা হৈছে খুবেই ধুনীয়া পিয়ৰ ডাইট্ৰছৰ যোৰা। এই পিয়ৰ ডাইট্ৰছৰ ধুনীয়া যোৰা ল'ব পাৰিব 7100 ৰুপিছৰ ৰেডি পে কৰি, 7100 টকা ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ টছৰ যোৰা, 7100 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, মাল্টি কালাৰ বুটা ধুনীয়াকৈ কৰা হৈছে। এইযোৰা কাপোৰ ল'ব পাৰিব 4500 টকা ৰেডি টু ৱেৰ হৈ আছে, 4500 ৰুপিছত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টছৰ, চেল বৰ্ডাৰ কৰা হৈছে গুণা আৰু সূতা ৱৰ্ক কৰি। এইযোৰ ল'ব পাৰিব 7100 ৰুপিজ, 7100 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া কটন কেঁচা পাটৰ যোৰা, মাল্টি কালাৰ বুটা ধুনীয়াকৈ কৰা হৈছে। এইযোৰা কাপোৰ ল'ব পাৰিব 5700 ৰুপিজ, 5700 টকা ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন কেঁচা পাটৰ খুবেই ধুনীয়া যোৰা, ৰেড আৰু বেবী পিংকত বুটাবোৰ ধুনীয়াকৈ কৰা হৈছে। এই কটন কেঁচা পাটৰ ধুনীয়া যোৰা ল'ব পাৰিব 3800 টকাৰ ৰেডি টু ৱেৰ নোহোৱাকৈ। এইযোৰ হৈছে কটন নুনি, এই কটন নুনি নে কটন কেঁচা পাট, কটন নুনি যোৰা। এইযোৰা ল'ব পাৰিব 2400 ৰুপিজ, 2400 টকা ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি যোৰা, এই কটন নুনি যোৰা ল'ব পাৰিব 2400 ৰুপিজত, 2400 টকা ধুনীয়াকৈ ল'ব পাৰিব কটন নুনি যোৰা। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, এই পিয়ৰ কটনৰ ধুনীয়া যোৰা ল'ব পাৰিব 1950 টকা। নুনি কটন হেভি ছেট দেখাব, হেভিত তেনেকৈ নাই নহয় বা। এইযোৰ হৈছে কটন কেঁচা পাটৰ, এইযোৰ ল'ব পাৰিব 2500 ৰুপিজৰ ৰেডি টু ৱেৰ নোহোৱাকৈ, 2500 টকা ধুনীয়াকৈ ল'ব পাৰিব কটন কেঁচা পাটৰ যোৰা। এইযোৰ হৈছে কটন নুনি, এই কটন নুনিৰ যোৰা ল'ব পাৰিব 2300 ৰুপিছৰ ৰেডি টু ৱেৰ কৰি, 2300 টকা ধুনীয়াকৈ ল'ব পাৰিব কটন নুনিৰ যোৰা। এইযোৰ হৈছে কটন নুনি পাজকৰ যোৰা, এই পাজকৰ যোৰা ল'ব পাৰিব 2300 ৰুপিছত, 2300 টকা ধুনীয়াকৈ ল'ব পাৰিব কটন নুনি পাজকৰ যোৰা। এইযোৰ হৈছে কটন নুনি চেল বৰ্ডাৰ কৰা হৈছে ধুনীয়াকৈ, 3500 ৰুপিছত ল'ব পাৰিব, 3500 টকা ধুনীয়াকৈ ল'ব পাৰিব কটন নুনি যোৰা। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2300 টকাৰ ৰেডি টু ৱেৰ কৰি, 2300 ৰুপিছৰ ৰেডি টু ৱেৰ পাব এই কটন নুনি যোৰা। আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 8822 8256। এইযোৰ হৈছে কটন নুনিৰ পাজক, এই পাজকৰ যোৰা ল'ব পাৰিব 2300 ৰুপিজ। এইযোৰ হৈছে পিয়ৰ কটনৰ যোৰা, এই পিয়ৰ কটনৰ যোৰা ল'ব পাৰিব 1950 টকা, 1950 ৰুপিছত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, ইয়াতে অনলি চিলভাৰ গুণা কৰা হৈছে ধুনীয়াকৈ, 2300 টকাৰ ৰেডি টু ৱেৰ থাকিব কটন নুনিৰ যোৰা, 2300 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ ডাৰ্ক মেৰুন আৰু কপাৰ গুণা ধুনীয়াকৈ কৰা হৈছে ফুলবোৰ, 2300 টকাত ল'ব পাৰিব এই কটন নুনিৰ ধুনীয়া যোৰা। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। এইযোৰ হৈছে পিয়ৰ এৰী যোৰা, একেবাৰে লাইট ৱেট কাপোৰযোৰ, যদিও এৰী। এই কাপোৰযোৰ ল'ব পাৰিব 8700 টকা। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, ৰেড আৰু চিলভাৰ গুণাত কৰা হৈছে, আৰু কাপোৰযোৰ কালাৰটো হ'ব য়েল্ল' গল্ডেন কালাৰ। এইযোৰা ল'ব পাৰিব 3500 ৰুপিছৰ ৰেডি টু ৱেৰ কৰি। এইযোৰ হৈছে খুবেই ধুনীয়া দি দিলোহেঁতেন নহয়, ৰ ডাইটাৰ আকৌ দি দিব লাগিব। এইটো হৈছে য়েল্ল' কালাৰৰ, ডাৰ্ক য়েল্ল' নহয়, পতি পাৰি। এই পতি পাৰিটো ল'ব পাৰিব 2100 টকা, 2100 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা, ব্লেক আৰু চিলভাৰ গুণাত কৰা হৈছে চেল বৰ্ডাৰ কৰি। এইযোৰা কাপোৰ ল'ব পাৰিব 3500 টকা। এইফালে মেখেলাখন কৰি আছে।
এজু হইছে পদ্মিনী কেঁচা পাটৰ জোৰা এজু লব পাৰিব 3500 ৰুপিস 3500 টকা ধুনিয়া গৈ লব পাৰিব পদ্মিনী কেঁচা পাটৰ জোৰা এজু হইছে পদ্মিনী কেঁচা পাটৰ জোৰা ইয়াতে ৰেডতে ৰেড কৰি ৰেড ফুল কৰি হৰু হৰু এনেকে হৰুকে হোৱাইটত মিনা কৰি দিয়া হৈছে এজোৰা কাপোৰ লব পাৰিব 2500 টকা সেলৰ দামত 2500 টকা লব পাৰিব এজু হৈছে পদ্মিনী কেঁচা পাটৰ হোৱাইটত খুবেই ধুনীয়া 3500 ৰুপিছত লব পাৰিব 3500 টকা ধুনীয়াকৈ লব পাৰিব এজু হৈছে কটন উনি ব্লেকত ইয়াতে ফুলবোৰ অৰেঞ্জত কৰা হৈছে ধুনীয়াকৈ 2300 টকাৰ ৰেডি টু ৱেৰ পাব এই কটন উনিৰ ধুনীয়া যোৰা 2300 ৰুপিছত লব পাৰিব এজু হৈছে পিয়ৰ ডাইটছৰ যোৰা এই পিয়ৰ ডাইটছৰ ধুনীয়া যোৰা ল'ব পাৰিব 6700 ৰুপিছ 6700 টকা ধুনীয়াকৈ ল'ব পাৰিব এজু হৈছে মাটিশালৰ নুনি গাড়ী দিয়া যোৰা ৰেডি টু ৱেৰ হৈ আছে ধুনীয়াকৈ 3500 ৰুপিছত ল'ব পাৰিব 3500 টকা ধুনীয়াকৈ ল'ব পাৰিব এজু হৈছে কটন উনিৰ পাজকৰ যোৰা এই পাজকৰ যোৰা ল'ব পাৰিব 2300 টকা 2300 ৰুপিছত ল'ব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9678284538 আৰু ভিডিঅ' কলৰ নাম্বাৰ হৈছে 8822825641 এইযোৰ হৈছে কটন লুনি ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 2500 টকা হিমা বা গুড আফটাৰনুন আৰু আমাৰ হোৱাটছআপ নাম্বাৰটো হৈছে 7002708933 এইটো হৈছে ৰেড আৰু অৰেঞ্জ কালাৰত অকণমান তেনেকুৱা এটা চাইনিং আছে এইটো প্ৰতিপাৰিত এইটো ল'ব পাৰিব 2100 টকা এইযোৰ হৈছে খুবেই ধুনীয়া একেবাৰে লাইট ৱেট অফিচাৰ চইচ কালাৰটো হ'ব ডাৰ্ক লেভেণ্ডাৰ কালাৰ আৰু ইয়াতে ফুলখিনি ডিমাচা ডিজাইনত ধুনীয়াকৈ কৰা হৈছে এইযোৰা কাপোৰ ল'ব পাৰিব 7000 ৰুপিছত এইযোৰ হৈছে খুবেই ধুনীয়া অফিচে চইচ হ'ব হোৱাইটত খুবেই মৰম লগা এইযোৰা কাপোৰ ল'ব পাৰিব চেলৰ দামত 6900 ৰুপিছ 6900 টকা ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হৈছে কেঁচা পাটৰ গাড়ী দিয়া যোৰা এইযোৰা ল'ব পাৰিব 2200 টকাৰ ৰেডি টু ৱেৰ কৰি 2200 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হৈছে কেঁচা পাটৰ গাড়ী দিয়া যোৰা এইযোৰা ল'ব পাৰিব 2200 টকা এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা গুণা আৰু সূতা ফুলত ধুনীয়াকৈ কৰা হৈছে এইযোৰা কাপোৰ ল'ব পাৰিব 6800 ৰুপিছ ধুনীয়াকৈ ৰেডি টু ৱেৰ হৈ আছে 6800 টকাত ল'ব পাৰিব খুবেই ধুনীয়া যোৰা চেল বৰ্ডাৰ কৰা হৈছে ধুনীয়াকৈ এই পদ্মিনী কেঁচা পাটৰ ধুনীয়া আখি সূতা যোৰা পদ্মিনী কেঁচা পাটত বনোৱা হৈছে চিলভাৰ গুণা আৰু বেবী পিংকত ফুল কৰি এইযোৰ ল'ব পাৰিব 3500 টকা এইযোৰ হৈছে হোৱাইটত পদ্মিনী কেঁচা পাটৰ যোৰা এইযোৰ ল'ব পাৰিব 3500 টকা 3500 ৰুপিছত ল'ব পাৰিব তেওঁ যোৰাকে লা না সেই দুযোৰটো চিলোৱা নহয় ওপৰ দুযোৰটো বাকীখিনি মেখেলা চাদৰ বেলেগ বেলেগকৈ লৈ আহিছে এইযোৰ হৈছে খুবেই ধুনীয়া পদ্মিনী কেঁচা পাটৰ যোৰা এইযোৰ ল'ব পাৰিব 3500 টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব এইটো হৈছে পতি পাৰি এইটো ল'ব পাৰিব 2100 টকা টছৰ হেভি যোৰা দেখাব আৰু এইযোৰ হৈছে চিল্ক কটনৰ যোৰা এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1750 ৰুপিছ অঁ বুজা এইখিনি কাপোৰত যে চিলাই পিনে থোৱা কাপোৰত টছৰ হেভি যোৰা দুটা আছে দেচোন এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা হোৱাইটতে হোৱাইট ফুল আৰু গুণাত কৰা হৈছে 7300 টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে ইয়াত আছে ইয়াত এইযোৰ হৈছে চেমিনুনিৰ যোৰা গেৰৰ ডিজাইন কৰা হৈছে 3000 ৰুপিছত ল'ব পাৰিব ৰেডি টু ৱেৰ নোহোৱাকৈ এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা গুণা কৰা এটা আছে এই পিয়ৰ হোৱাইট টছৰ ধুনীয়া যোৰা ল'ব পাৰিব 6700 ৰুপিছত আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 এইযোৰ হৈছে চেমিনুনিৰ যোৰা গেৰৰ ডিজাইন কৰা হৈছে ধুনীয়াকৈ এইযোৰা কাপোৰ ল'ব পাৰিব 3000 টকাৰ ৰেডি টু ৱেৰ নোহোৱাকৈ
এজু হৈছে সেমি লুনি কিন্তু সাদৰখন অকমান ছুটি হ'ব এজুৰ কাপোৰ লব পাৰিব 3900 ৰুপিছৰ ৰেডি টু ৱেৰ থাকিব 3900 টকা ধুনিয়া কৰি লব পাৰিব এজু হৈছে পদ্মিনী কেঁচা পাটৰ জুৰা এজুৰ কাপোৰ ব্ৰকেট ডিজাইন কৰি সেল বৰ্ডাৰ কৰা হৈছে কালৰটো হ'ব ক্ৰিম কালৰ ইয়াৰ দাম হ'ব 3500 ৰুপিছ এজু হৈছে পদ্মিনী কেঁচা পাটৰ জোৰা এজোৰ আমাৰ নাম চাইড বনোৱা হয় 4950 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব এজোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ টছত হেভিকৈ বনোৱা হৈছে এজোৰ কাপোৰ গৰিমাবাৰ ডিজাইনত এজোৰ আমাৰ ফাৰ্ষ্ট মুগাত বনোৱা হৈছিলে এতিয়া টছত বনোৱা হৈছে এজোৰ কাপোৰ ল'ব পাৰিব 16000 টকাত ধুনীয়াকৈ ল'ব পাৰিব এজু হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া গুণা আৰু সূতা ফুলত কৰা হৈছে ইয়াৰ দাম হ'ব 13500 ৰুপিজ পিকচাৰ ক্লিয়াৰ হোৱা নাই কিবা হৈছে এতিয়া আহিছে নাই প্লিজ জনাব এজু হৈছে পিয়ৰ টছৰ যোৰা ইয়াতে গুণা আৰু সূতা ফুলত ধুনীয়াকৈ কৰা হৈছে এইযোৰ কাপোৰ আপোনালোকে কইনাৰ বাবেও ল'ব পাৰিব ইয়াৰ দাম হ'ব 14500 ৰুপিছত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা এইযোৰ গছ বুটাৰ ডিজাইনত মাল্টি কালাৰ কৰি খুব ধুনীয়াকৈ কৰা হৈছে এইযোৰা কাপোৰ এইযোৰ কাপোৰো এনেই সূতা ফুলত চিম্পুলত যদি কইনাৰ বাবে ল'ম বুলি ভাবে তেনেহ'লে ল'ব পাৰিব ইয়াৰ দাম হ'ব 13700 ৰুপিজ আহিছে থেংক ইউ এইযোৰ হৈছে কটন লুনি গেৰ' ডিজাইন কৰা হৈছে ধুনীয়াকৈ এইযোৰা কাপোৰ ল'ব পাৰিব 2500 টকাৰ ৰেডি টু ৱেৰ কৰি ব্লেক যোৰা দেখাব ব্লেকত কি হয় চাব 2500 টকাত ল'ব পাৰিব কটন লুনি যোৰা এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা ডাৰ্ক ব্লু কালাৰত বনোৱা হৈছে ধুনীয়াকৈ এই পদ্মিনী কেঁচা পাটৰ ধুনীয়া যোৰা ল'ব পাৰিব 3500 টকাৰ ৰেডি টু ৱেৰ থাকিব 3500 ৰুপিছত ল'ব পাৰিব এইযোৰ হৈছে খুবেই ধুনীয়া চৰি এইযোৰ নহয় এইটো ছাইড পতি হ'ব যিকোনো উকাথানতে লগাই ল'ব পাৰিব চাদৰ আৰু মেখেলা পাৰি থাকিব ইয়াতে 2100 টকাত ধুনীয়াকৈ ল'ব পাৰিব আৰু এইযোৰ হৈছে খুবেই ধুনীয়া পদ্মিনী কেঁচা পাটৰ কালাৰটো হ'ব ক্ৰীম কালাৰ ইয়াৰ দাম হ'ব 3500 ৰুপিছত ল'ব পাৰিব ৰেডি টু ৱেৰ কৰি এইযোৰ হৈছে চিল্ক কটনৰ যোৰা এইযোৰা কাপোৰ ল'ব পাৰিব 1650 টকা এইযোৰ হৈছে চিল্ক কটনৰ যোৰা এইযোৰা ল'ব পাৰিব 1680 টকা 1680 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব 1680 টকাত ল'ব পাৰিব এইযোৰ হৈছে চিল্ক কটনৰ যোৰা এই চিল্ক কটনৰ ধুনীয়া যোৰা ল'ব পাৰিব 1680 টকা 1680 টকাত ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা এইযোৰ হৈছে খুবেই ধুনীয়া চিল্ক কটনৰ যোৰা এইযোৰ ল'ব পাৰিব 1550 ৰুপিছৰ ৰেডি টু ৱেৰ নোহোৱাকৈ এইযোৰ হৈছে চিল্ক কটনৰ ব্লেকত কপাৰ গুণা আৰু চিলভাৰ গুণাত কৰা হৈছে 1680 টকাত ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা মাল্টি কালাৰৰ বুটাত ধুনীয়াকৈ কৰা হৈছে এইযোৰ ল'ব পাৰিব 1680 এইযোৰ ল'ব পাৰিব 6800 ৰুপিছত ল'ব পাৰিব এইযোৰ যে সদায় দিয়া আছোঁ হে আকৌ কোনে বিচাৰে জানো এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা ইয়াতে গোটেই ফুলখিনি ঘিচা ৱৰ্কত ধুনীয়াকৈ কৰা হৈছে ডাৰ্ক ব্লু কালাৰত 3500 টকাৰ ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা এই পিয়ৰ হোৱাইট টছৰ ধুনীয়া যোৰা ল'ব পাৰিব 6800 ৰুপিজ টোপনে টোপনে কি কি কৈ পাইছে আপুনি এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা এইযোৰ ল'ব পাৰিব 3500 টকা মুখখন ধুই লওকগৈ যাওক এইযোৰ হৈছে পদ্মিনী কেঁচা পাটৰ যোৰা এইযোৰ ল'ব পাৰিব 3400 টকা 3400 ৰুপিছত ল'ব পাৰিব
এটো হৈছে পটি পাৰি ইয়াৰ দাম হ'ব 2100 টকা এজো হৈছে পিয়ৰ নুনি জুৰা এই পিয়ৰ নুনি ধুনিয়া জুৰা ল'ব পাৰিব 4500 টকা 4500 ৰুপিছ ল'ব পাৰিব এজো হৈছে পিয়ৰ কটনৰ জুৰা কালৰটো হ'ব এছ কালৰ ইয়াৰ দাম হ'ব 1950 টকা 1950 ৰুপিছ ধুনিয়া কৈ ল'ব পাৰিব এজো হৈছে পিয়ৰ কটনৰ জুৰা হৰু হৰু বিন্দি বুটা কৰা হৈছে এই পিয়ৰ কটনৰ জুৰা ল'ব পাৰিব 1950 টকা 1950 টকা ধুনিয়া কৈ ল'ব পাৰিব এজো হৈছে পিয়ৰ কটনৰ জুৰা এজো ল'ব পাৰিব 1950 ৰুপিছ পিয়ৰ কটনত বনোৱা হৈছে 1950 টকা ল'ব পাৰিব পিয়ৰ টছ জোৰা কিমানৰ পৰা আছে পিয়ৰ টছৰ জোৰা আপোনাৰ এনে নৰ্মেলি 7000ৰ পৰা ষ্টাৰ্ট হয় কিন্তু এইকেইদিন অকণমান চেলৰ দামত দি থকা হৈছে যে সেইকাৰণে অকণমান কমলৈ আহিছে এইটো হৈছে পিয়ৰ টছৰ ব্ৰকেট ডিজাইনত বনোৱা হৈছে 5800 টকাত ল'ব পাৰিব এইটো হৈছে পিয়ৰ টছৰ নেচাৰেল ডাই কৰা হৈছে ব্লেক টছত মাল্টি কালাৰ বুটা ধুনীয়াকৈ কৰা হৈছে এইযোৰা ল'ব পাৰিব 6800 ৰুপিছ 6800 টকা ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হৈছে খুবেই ধুনীয়া নুনি গাড়ী দিয়া যোৰা এইযোৰা কাপোৰ ল'ব পাৰিব 3500 ৰুপিছ এইযোৰ হৈছে চিল্ক কটনৰ যোৰা এই চিল্ক কটনৰ যোৰা ল'ব পাৰিব 1680 টকা 1680 টকা ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হৈছে চিল্ক কটনৰ যোৰা এইযোৰ ল'ব পাৰিব 1680 টকা এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ টছৰ যোৰা এইযোৰা ল'ব পাৰিব 8700 টকা এইযোৰ হৈছে খুবেই ধুনীয়া অফিচাৰ চইচ ডিমাচা ডিজাইন কৰা হৈছে ধুনীয়াকৈ এইযোৰা ল'ব পাৰিব 7000 ৰুপিছ এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা কপৌফুলৰ ডিজাইনত কৰা হৈছে ধুনীয়াকৈ এইযোৰা ল'ব পাৰিব 11800 ৰুপিছ 11800 টকা ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা এইযোৰা ল'ব পাৰিব 4150 ৰুপিছ 4150 টকা ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা এই কটন কেঁচাপাটৰ ধুনীয়া যোৰা ল'ব পাৰিব 4800 ৰুপিছ 4800 টকাত ল'ব পাৰিব এইযোৰ হৈছে খুবেই ধুনীয়া পদ্মিনী কেঁচাপাটৰ যোৰা এই পদ্মিনী কেঁচাপাটৰ ধুনীয়া যোৰা ল'ব পাৰিব 3500 টকা এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা ঘিচা আৰু এৰিত কৰা হৈছে ফুলবোৰ আৰু বুটাবোৰ সৰু সৰু বিন্দি বুটা কৰা হৈছে এইযোৰা কাপোৰ ল'ব পাৰিব 7300 ৰুপিছ এইযোৰ হৈছে চিল্ক কটনৰ যোৰা 1750 টকা ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হৈছে খুবেই ধুনীয়া খাদী কটনৰ যোৰা এই খাদী কটনৰ ধুনীয়া যোৰা ল'ব পাৰিব 1980 টকা 1980 ৰুপিছত ল'ব পাৰিব এইযোৰ হৈছে খাদী কটনৰ ব্লেকত এইযোৰ ল'ব পাৰিব 1980 টকা 1980 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ ডাইটছৰ খুবেই ধুনীয়া যোৰা মাল্টি কালাৰ বুটা ধুনীয়াকৈ কৰা হৈছে ইয়াৰ দাম হ'ব 6700 ৰুপিছ 6700 টকা ধুনীয়াকৈ ল'ব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা এইযোৰা কাপোৰ ল'ব পাৰিব 6800 ৰুপিছৰ ৰেডি টু ৱেৰ কৰি এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ সৰু সৰু বিন্দি বুটা কৰা হৈছে ধুনীয়াকৈ এইযোৰা কাপোৰ ল'ব পাৰিব 7300 ৰুপিছত এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা ইয়াৰ দাম হ'ব 6800 ৰুপিছ লগতে ধুনীয়াকৈ ৰেডি কৰি থাকিব 6800 টকাত ল'ব পাৰিব
আৰু আমাৰ দুপৰীয়াৰ লাইফটো ইমানতে সামৰিছোঁ। সন্ধিয়ালৈ পুনৰ লগ পাম।